नमस्कार सकलोके स्वागतम जानाइछो ए भिडिओत आमी क्लास 10 ৰ মেথছৰ পুনৰালোচনা লেছনটোৰ জি অনুশীলনি বাকী থাকি গ'ল 7 নম্বৰ প্ৰশ্নৰ পৰা আলোচনা কৰিম আমাৰ অনুশীলনি R.2 R.1 আমি ইতিমধ্যে শেষ কৰিছো যদি চোৱা নাই আপোনালোকে চাই ল'ব পাৰিব মই লিংকটো ডেসক্রিপশ্যনত দিছো আৰু ইয়াৰ আগৰ ভিডিঅটো অৰ্থাৎ 1ৰ পৰা R.2ৰ R2ৰ 1ৰ পৰা 6 লৈকে যিখিনি প্ৰশ্ন আছে সেইখিনি এটা ভিডিঅ' হ'ল সেইখিনি আপোনালোকে চাব পাৰিব তো আজি আমি এই ভিডিঅটো 7ৰ পৰা এই অনুশীলনীটোৰ প্ৰশ্নখিনিৰ বিষয়ে আলোচনা কৰিম আৰু এটা কথা যিসকলে এতিয়ালৈকে 10ৰ ক্লাছ 10ৰ চিলেবাছখন পোৱা নাই কোনটো লেছনৰ পৰা কিমান মাৰ্কছ আহিব হাফ ইয়েৰলিত কিমান ফাইনেলত কিমান তো গোটেইখিনিৰ ভিতৰত ওপৰত মই এটা ভিডিঅ' কৰিছোঁ সম্পূৰ্ণ চিলেবাছখনৰ তো এইটো ভিডিঅ' আপোনালোকে চাই ল'ব পাৰিব তো এতিয়া 7 নম্বৰ প্ৰশ্নটোলৈ আহোঁ এই প্ৰশ্নটো হৈছে যে সৈন্যৰ কেম্পত কেম্প এটাত নায়কজনে 1764জন সৈন্যক বৰ্গাকাৰ ৰূপত এনেদৰে থিয় কৰিলে যাতে দিঘে পঠালে শাৰীবোৰ সমান সংখ্যক সৈন্য থাকে তো প্ৰতি শাৰীত কেইজনকৈ সৈন্য আছিল তাৰমানে দিঘে যিমান হ'ব পঠালেও সিমানেই হ'ব তো তাৰ কাৰণে তো আমি ইয়াৰ কি কৰিম এই সংখ্যাটো আমি বৰ্গম বুলি উলিয়াম তো সংখ্যাটো আমাক দিছে যে 1764 তো এইটো আমি যেনেকৈ আমি হৰণ কোৱা নিয়মত আমি ধুনীয়াকৈ পাতি ল'ম পাতি পেলাই তো প্ৰথমে চাম যে জোৰ পাতি ল'ম এইটো এটা জোৰ এইটো এটা জোৰ বাওঁফালৰ পৰা আমি আহিম এইটো 64টো এটা জোৰ কৰিলোঁ আৰু 17টো এটা জোৰ কৰিলোঁ তাৰপিছত ইয়াৰ 2 নম্বৰ নিয়মটো হ'ল যে ইয়াত আমি এতিয়া এই যিটো সংখ্যা ইয়াত বহাম এই ওপৰটো আমি একেটা সংখ্যাই বহাম তাৰমানে আমি যদি চাওঁ ইয়াত যদি 2 বহাম ইয়াতে 2 ইয়াতে আমি 4 বহাইছোঁ 4 আৰু 4 পূৰণ কৰিলে 16 এইটো বহি যাব কাৰণ 17তকৈ 16টো সৰু আৰু যদি 5 বহোৱা তেতিয়াহ'লে 25 বেছি হৈ যাব এইটো বহাব নোৱাৰিম সেইকাৰণে আমি 4 আৰু 4 পূৰণ কৰি 16 বহালোঁ তাৰপিছত এইটো আমাৰ পূৰ হ'ব দেই লিখাত ভুল হৈ গ'ল এইটো পূৰ হ'ব তাৰপিছত আমাৰ তাৰপিছত মাইনাছ কৰিলোঁ 17ৰ পৰা 16 গ'লে 1 থাকিলে আৰু 64টো ডাইৰেক্ট আমি নমাই দিলোঁ তাৰপিছত এতিয়া 2 নম্বৰ তাৰপিছৰ নিয়মটো হ'ল কি এই যিটো ইয়াত যিটো সংখ্যা বহাম এই সংখ্যাটো আমি পিছৰবাৰ আকৌ ইয়াত কি কৰিম ডাবল কৰি দিম মানে 2 পূৰণ কৰি দিম এতিয়া 4 আছে 4টোক 2 গুণ পূৰণ কৰিলে 8 হৈ যাব তাৰ পিছৰ লাইন আকৌ যদি কৰিবলৈ হয় তেতিয়া 8টোক আমি ইতিমধ্যে ডাবল কৰিলোঁ 8 হ'ব তাৰপিছত আকৌ এই ইয়াত 2 আছে ধৰি লওক কথাটো কৈছোঁ এই 2টোক আমি ডাবল কৰি দিম 4 হৈ যাব তেনেকৈ মানে গৈ থাকে আচ্ছা এইটো কথা বাদ দিলোঁ বাৰু তো এতিয়া আমি কি পালোঁ 8 পালোঁ এইটো ডাবল কৰি পেলাই 8 পালোঁ তো 8ৰ লগত আমাৰ এফালে আহি গ'ল 164 আছে তো ইয়াত আমি যদি 2 বহাম ইয়াত যি বহাম ইয়াতো একেটাই বহাম তো 82 আৰু 2টো আহিব 2 দুগুণ 4 হ'ব আৰু এফালে 2 এক গুণ 16 164 মিলি আছে এইটো মই লিখাত ভুল হৈ গ'লো এইটো 4 হ'ব তো এইটো আমাৰ তাৰমানে আমাৰ আনচাৰটো হ'ব 42জনকৈ সৈন্য দিশে পঠালি থাকিব তাৰপিছত 8 নম্বৰ প্ৰশ্নটো আছে 4, 9, আৰু 10ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো উলিওৱা তো এই সংখ্যাটোৰ এই অংকটোৰ কাৰণে আমি কি কৰিছোঁ চবৰে আমি উৎপাদক উলিয়াইছোঁ 4 উৎপাদক 2.2 9 উৎপাদক 3.3 10 উৎপাদক 2.5 তো ইয়াৰ পৰা আমি যেনেকৈ লসাগু উলিয়াওঁ এলচিএম এনেকৈ নিয়মত কৰি পেলাই যেনেকৈ আমি লসাগু উলিয়াওঁ তেনেকৈ ইয়াৰ পৰা লসাগু উলিওৱাৰ নিচিনাকৈ যদি আমি কৰোঁ তো ইয়াৰ পৰা আমি যদি চাওঁ মানে গোটেইকেইটাৰ পৰা ইয়াত কি আহিব 2 ইয়াত 2টাৰ পৰা 1-2 আমি লৈ ল'লোঁ তাৰপিছত পূৰণ ইয়াত 3 এটা এক্সট্ৰা থাকি গ'ল 3 পূৰণ কৰিলোঁ আৰু এইফালে যদি চাওঁ আমাৰ ইয়াত 2 এটা এক্সট্ৰা থাকি গ'ল এই 2টো ইয়াত পূৰণ কৰি মিলা নাই আৰু তাৰমানে আকৌ ইয়াত থাকি গ'ল আমাৰ 3 এটা 3টো পূৰণ কৰিম আৰু লগত থাকি গ'ল আমাৰ 5 এটা তাৰমানে আমি পালোঁ ইয়াত 2টা পালোঁ 3টা পালোঁ 5টা পালোঁ তাৰমানে পূৰ্ণবৰ্গ হ'বলৈ হ'লে ইয়াত আমাক আৰু এটা সংখ্যা একেই লাগিব 5টা লাগিব কাৰণ আমি R1ত আমি কৰিছিলোঁ এনেকুৱা অংকখিনি তো ইয়াত আমি আৰু এটা 5 পূৰণ কৰি পেলাই তো আমি টোটেল আমি পাম কিমান 900 তো এইটো হ'ব 900টো হ'ব এই গোটেইকেইটাই হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যা তাৰপিছত আছে হৰণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা এই মাত্ৰ যিটো কৰিলোঁ সেই তেনেকুৱা নিয়মতে আমি কৰিম ইয়াত খালী হৰণ বেলেগ বেলেগ দিছে ইয়াত 2116 তো আমি বহুৱালোঁ প্ৰথমে জোৰ পাতিলোঁ এইফালে 16টো এটা 21টো এটা তো এতিয়া 4 দিম 4×4 16 5 দিলে 25 হৈ যাব বেছি হৈ যাব সেইটো কাৰণে 4×4 আমি 16 কৰিলোঁ তাৰপিছত মাইনাছ কৰিলোঁ 21ৰ পৰা 16 গ'লে 5 আহি গ'ল আৰু এই 16টো আমি গোটেইকেইটা নমাই দিলোঁ তাৰমানে 5 16 হৈ গ'ল তাৰপিছত আমাৰ কি আছিল এইটোক আমি ডাবল কৰিব লাগে 4টোক ডাবল কৰিলোঁ 8 হৈ গ'ল তো এইটোৰ লগত আমি কি বহাম এইটোৰ লগত আমি কি বহুৱালে আমি এই 5 16 পাম আৰু ইয়াত আমি এটা তাৰমানে কি ইয়াত একেটা সংখ্যা ইয়াত যিটো বহাব লাগে ইয়াতো একেটা সংখ্যা বহাব লাগে তো আমি নিজে মুখত অনুমান কৰি চাব পাৰোঁ কাৰণ লাষ্টত আমাৰ 6 আছে তো কি কি সংখ্যা থাকিলে আমি 6 পাব পাৰোঁ 2×4 এইটো নহ'বই 3×3 এইটো নহ'বই 4×4 এইটো হ'ব পাৰে যদি আমি 4 বহোঁ 8 4 4
চাৰি ছয় গুণ ষোল্ল ছয় উকলিব এক চাৰি আঠ গুণ চাৰি গুণ বত্ৰিছ একে তেত্ৰিছ থ্ৰী থ্ৰী তাৰমানে এইটো নহয়। তাৰপিছত এতিয়া আকৌ পাঁচ পাঁচ গুণ পঁচিছ ছয় ছয় গুণ হ'ব পাৰে, ছয় যদি বহুৱাই চাওঁ এইটি এইট ছিক্স ছিক্স ছয় ছয় গুণ ছয়ত্ৰিছ ছয় উকলিব তিনি আৰু আঠ ছয় গুণ আঠচল্লিছ ঊনপঞ্চাছ পঞ্চাছ একাৱন্ন ফিফটি ওৱান এইটো আমাৰ ওলাই গ'ল। তাৰমানে আমি ইয়াত ছিক্স বহাম ইয়াতো ছিক্স বহাম, তো আমাৰ আনচাৰটো হ'ব ফৰ্টি ছিক্স। তাৰপিছত দুই নম্বৰটো, দুই নম্বৰটো ঠিক একে, তো ইয়াত আমাৰ সংখ্যাটো দিছে ছেভেন ফ'ৰ ফ'ৰ ছেভেন ছিক্স ওৱান, তো এইফালে ছিক্স ওৱানটো এটা জোৰ ছেভেণ্টি ফ'ৰটো এটা জোৰ, সাত সাত গুণ ঊনপঞ্চাছ বেছি হৈ যাব সেইকাৰণে ছয় দিছোঁ, ছয় ছয় গুণ ছয়ত্ৰিছ হ'ল, তাৰপিছত মাইনাছ কৰিলোঁ এঘাৰ পালোঁ। তাৰপিছত ছিক্সটি ওৱানটো গোটেই গোটেই নমাই দিলোঁ। তাৰপিছত এই ছয়টোক আমি কি কৰিছোঁ ইয়াত ডাবল কৰিছোঁ বাৰ হৈ গ'ল। এতিয়া লাষ্টত ওৱান আছে, ওৱান থকা কি আছে, ন পূৰণ কৰিলে বহাই যাব ডাইৰেক্ট, মানে অনুমান কৰি আমি কৈ দিব পাৰোঁ ওৱান টু যদি নাইন কৰোঁ তেতিয়াহ'লে ইয়াতো আমি ন এটাই পূৰণ কৰোঁ, ন নগুণ একাশী এক থাকিলে উকলিলে আঠ। তাৰপিছত দুই নগুণ ওঠৰ, ওঠৰ আঠে ছাব্বিছৰ ছয় উকলিব দুই, তাৰপিছত ন গুণ ন দহ এঘাৰ এইটো মিলি গ'ল। আমি ইয়াত বহুৱাই দিলোঁ, ইয়াতো ন দিলোঁ, ইয়াতো আমি ন, আমাৰ আনচাৰটো হ'ব ছিক্সটি নাইন, এইটো আনচাৰটো। ঠিক তেনেকৈ আমি গোটেইখিনি কৰিছোঁ। তিনি নম্বৰটো ঠিক একেই, তিনি নম্বৰটো খালী ইয়াত তিনিটা সংখ্যা আছে, আগৰ দুটা চাৰি আছিলে, তো আমি কি কৰিম এইফালৰ পৰা যেতিয়া জোৰ পাতি পাতি গৈ থাকিম, এইটো এটা জোৰ হ'ল, এইটো ছিংগুল আছে, এইটো ছিংগুলকৈ ৰাখি দিম, এইফালৰ পৰা জোৰ পাতি পাতি গৈ গৈ লাষ্টত যিটো ছিংগুল বাছি যাব এইটো ছিংগুলকৈ ৰাখি দিম। তো ইয়াত আমাৰ দুই দুই গ'ল, চাৰি হ'ল, দুই ইয়াত দুই দিলোঁ চাৰি হ'ল, তাৰপিছত মাইনাছ কৰিলোঁ ওৱান হ'ল, তাৰপিছত ছেভেণ্টি ছিক্সটো নামাই দিলোঁ, তো এইটো চাৰিটো দুইটোক ডাবল কৰিলোঁ ফ'ৰ হৈ গ'ল। আৰু ইয়াত যদি আমি চাৰি দিওঁ ইয়াক যদি ছোৱালীয়ে পূৰণ কৰোঁ চাৰি ছেকেণ্ড ষোল্ল ছয় কৰিলে চাৰি ছেকেণ্ড ষোল্ল একে সোতৰ মিলি গ'ল, তাৰমানে আমাৰ আনচাৰটো হ'ব টুৱেণ্টি ফ'ৰ। ঠিক তেনেকৈ আমাৰ এইটো একে ইয়াত আছে ছিক্স ছিক্স জিৰ' এইট ফ'ৰ আছে, ইয়াকো তেনেকৈ জোৰ পাতি লৈছোঁ, এইটো জোৰ পাতি লৈছোঁ, এইটো জোৰ পাতি লৈছোঁ ষাঠি, তাৰমানে কি সাত সাত গুণ ঊনপঞ্চাছ আঠ আঠ গুণ ছিক্সটি ফ'ৰ হৈ যায় বেছি হৈ যায়, ফৰ্টি নাইন দিলোঁ, মাইনাছ কৰিলোঁ এঘাৰ থাকিলে এইটি ফ'ৰটো নমাই দিলোঁ, সাতটোক ডাবল কৰিলোঁ চৈধ্য হৈ গ'ল। ইয়াত আমি বহুৱাম যিটো সেইটো ইয়াতো বহুৱাম, তো আঠ বহালে হৈ যাব, ইয়াৰ আনচাৰটো হ'ব ছেভেণ্টি এইট। তাৰপিছত দহ নম্বৰ যিটো প্ৰশ্ন আছে, দহ নম্বৰ প্ৰশ্নখিনি একেটাই, খালী ইয়াত আমাক দশমিক দিয়া আছে, দশমিকৰ কাৰণে টেনশ্যন ল'বলগীয়া একো কথা নাই, একেটা নিয়মতে কৰিম, একেভাগে কৰিম, খালী এতিয়া আমি ইয়াত মাত্ৰ সংখ্যা হিচাপ কৰিম দশমিক কেইটাৰ আগত আছে, দুটাৰ আগত আছে যদি আমাৰ উত্তৰটোত এটাৰ আগত বহিব, যদি চাৰিটাৰ আগত আছে তেনেহ'লে দুটাৰ আগত বহিব, মানে হাফ কৰি দিম, যদি দুটাৰ আগত আছে তেনেহ'লে এটাৰ আগত দি দিম, যদি চাৰিটাৰ আগত আছে তেনেহ'লে দুটাৰ আগত দি দিম। তেনেকৈ আমি এইটো হৰণ কৰিলোঁ, জোৰ পাতিলোঁ, জোৰ পাতি আমি হৰণ কৰিলোঁ, বাকী একেই কৰিলোঁ, লাষ্টত আমি কি কৰিলোঁ দশমিকটো ইয়াত নিজে বহুৱাই দিলোঁ, বাছ বাকী কৰিবলগীয়া একোৱে নাই, একেটা নিয়মেই কৰিছোঁ, এইটো ঠিক একেধৰণে কৰিছোঁ। টু জিৰ' টু ফ'ৰ জিৰ' ওৱান আছে, তো ইয়াকো এনেকৈ কৰিছোঁ চাৰি ছেকেণ্ড ষোল্ল, তাৰপিছত দশমিকটো আমি ফ'ৰ পইণ্ট নাইন, এইটো আমাৰ আনচাৰটো, আৰু প্ৰথমটো আনচাৰটো থ্ৰী পইণ্ট ফাইভ। তাৰপিছত এতিয়া আমি তিনি নম্বৰ প্ৰশ্নটো, তিনি নম্বৰ প্ৰশ্নটো ইয়াত আমাৰ পাঁচটা আছে, তো এইটো কাৰণে প্ৰথমে এটা জোৰ অকণমান মই ডাঙৰ কৰি লৈছোঁ, অ'কে, এইটো এটা জোৰ, এইটো এটা জোৰ, এইটো ছিংগুল আহি গ'ল, ছিংগুলটো থাকক, এক এগুণ এক দিলোঁ, তাৰপিছত ছিক্সটি ফ'ৰ ডাইৰেক্ট নমাই দিলোঁ, এটাও নমাব পাৰোঁ বাকী এইকেইটাও নমাই দিব পাৰোঁ, কিন্তু এতিয়া আমি এই একটো ডাবল কৰোঁ দুই, তো আমি এতিয়া আকৌ এ জোৰক কৰিম, এ জোৰক কৰিলে ইয়াত যদি বাইছ দুই পূৰণ কৰোঁ তেনেহ'লে ইয়াতো দুই দিম, বাইছ দুগুণ ফৰ্টি ফ'ৰ হ'ল, তাৰপিছত ফৰ্টি ওৱানটো থাকিলে মাইনাছ কৰি পেলাই পালোঁ, তাৰপিছত আকৌ এইটো নমাই দিলোঁ। ইয়াত আমি এতিয়া চোৱা এইফালে দুইটোক আগতে ডাবল কৰাৰ কাৰণে দুইটোক এতিয়া ডাবল কৰা নাই, কিন্তু এই পিছৰ দুটো এতিয়া আহিলে কাৰণে ইয়াক ডাবল কৰিলোঁ ফ'ৰ বনাই দিলোঁ, মানে যিমানে গৈ থাকিব সিমানে মানে ইয়াৰ পিছৰবাৰ যদি কৰিবলগীয়া হয় এই ওৱানটো ডাবল কৰিম, মানে তো টু ফ'ৰ পালোঁ, ইয়াত যদি এক এটা বহাওঁ তো একে পূৰণ কৰিলে কিমান হ'ব, টু ফ'ৰ ওৱান ওৱান একে পূৰণ কৰিলে এক এগুণ এক চাৰি এগুণ চাৰি দুই এগুণ দুই একেটাই পাম, তো এইটো আমাৰ আনচাৰটো হ'ব, তো দশমিক দুটা আগত আছে তো এটাৰ কাৰণে এটা আগত আহিব টুৱেল্ভ পইণ্ট ওৱান। ঠিক তেনেকৈ আমি এইটো কৰিছোঁ, এইটো একে আৰু ক'বলগীয়া একোৱেই নাই, এইটো দহ দহ গুণ এশ, তো আমি এইটো কি কৰিছোঁ জিৰ' থকাৰ কাৰণে এশ দুই থকাৰ কাৰণে আমি দহে হৰণ ডাইৰেক্ট দহে কৰিছোঁ, দহ দহ গুণ এশ কৰিছোঁ, এই দুটা জোৰ আৰু এই তিনিটাক আমি এটাই বুলি ধৰিলোঁ, তাৰপিছত নমাই দিলোঁ
এক ডাবল করলো দশ টু বিশ হয়ে গল এক পূরণ করলে এক পূরণ করলে কি মানে এক গুণ এক শূন্য দুই গুণ দুই বস এই তো দশমিক দুটা আগত আসে এটা আগত হয়ে গেল তারপর আসলে এগারো নম্বর প্রশ্নকিটা এগারো নম্বর এটা আছে তলর কোনটো সংখ্যার অযুগ্ম সংখ্যার বর্গ ওকে অযুগ্ম সংখ্যার বর্গ আমি যদি চাও ছয় ছয়টো যদি হবলৈ হ'লে তাৰমানে কি চাৰি চাৰি গুণ ষোল্ল হ'ব লাগিব আমি লাষ্টৰ সংখ্যাকেইটা চালে হ'ব বাকী অইন চাবলৈ একো দৰকাৰ নাই আমি লাষ্টৰ সংখ্যাকেইটা মাত্ৰ চাম এই ছয়টো কেনেকৈ পাব পাৰি চাৰি চাৰি গুণ পূৰণ কৰি ষোল্ল হ'ব পাৰে কাৰণ চাৰিটো যুগ্ম চাৰি আৰু চাৰি পূৰণ কৰিলে ষোল্ল হ'ব পাৰে আৰু ছয় ছয় গুণ ছয়ত্ৰিছত ছয় আহিব পাৰে তাৰমানে দুইটা যুগ্ম এইটো কেতিয়াও হ'ব নোৱাৰে তাৰপিছত ইয়াত ন আছে নটো আমি কি কি সংখ্যা পূৰণ কৰিব পাৰোঁ তিনি পূৰণ তিনি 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 গুণ ন আৰু বাকী একোতে ন নাই তাৰমানে এইটো অযুগ্ম তিনি থাকিলে অযুগ্ম তো এইটো কাৰণে আমাৰ এইটোৱে অযুগ্ম বাকীখিনি আমি এইটো ছয় আছে চাৰি আছে আমি লাষ্টৰকেইটা পূৰণ কৰি চালে এতিয়া চাৰিটো কেনেকৈ পাব পাৰোঁ দুই দুগুণ চাৰি পাব পাৰোঁ তাৰমানে এইটো যুগ্ম সংখ্যা পূৰণ হৈছে তো ইয়াত ন আছে কাৰণে এইটো আমাৰ শুদ্ধ উত্তৰ তাৰপিছত তলৰ বিটো দিছে তলৰ কোনটো এককৰ স্থানত এক থাকিব তাৰমানে কি আৰু এইটো কৰি চাব দৰকাৰ নাই এককৰ স্থানত এক থাকিব বুলি কৈছে নাইণ্টিন স্কুৱাৰ মানে ঊনৈছ আৰু ঊনৈছ ঊনৈছ আৰু ঊনৈছ পূৰণ কৰিছে ন নগুণ একাশী এক এইটো ওলাই পৰিলে এক থাকিব বাকীখিনি আমি নকৰোঁ ইয়াত থাৰ্টি ফ'ৰ আছে চাৰি চাৰি গুণ ষোল্ল ছয় আহিব ইয়াত আঠ আঠ গুণ ছিক্সটি ফ'ৰৰ ফ'ৰ আহিব আৰু বিছ বিছ হ'লে শূন্য আহিব তাৰমানে এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ তাৰপিছত আছে চি টু এইটিন স্কুৱাৰ আৰু নাইণ্টিন স্কুৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে এইটো উলিয়াবলৈ তো ইয়াৰ কাৰণে আমাৰ এটা ফৰ্মুলা আছে ঠিক ফৰ্মুলাটো এনেকুৱা ধৰণৰ মানে যদি এন আৰু এন প্লাছ ওৱান মানে এটা সংখ্যা আৰু তাৰ পিছৰটো সংখ্যা ইয়াত যেনেকৈ ওঠৰটো দিছে তাৰপিছত এন প্লাছ ওৱান মানে কি আৰু এক বাঢ়ি গৈছে ঊনৈছ দিছে তো তেতিয়া ইহঁতৰ মাজত কেইটা স্বাভাৱিক সংখ্যা হ'ব টু এন হ'ব মানে এই ওঠৰটোক দুয়ে পূৰণ কৰিলে যিমান হ'ব সিমানটাই আমাৰ স্বাভাৱিক সংখ্যা থাকিব তো ইয়াত আমাৰ কি কৈছে ওঠৰটোক দুয়ে পূৰণ কৰিলে কিমান হ'ব ছয়ত্ৰিছ হ'ব তো এইটো আমাৰ শুদ্ধ উত্তৰ তো এইটো আমি নকৰিলেও আমি ডাইৰেক্ট কৈ দিব পাৰোঁ তাৰপিছত তলৰ কোনটো বৰ্গ সংখ্যা নহয় তো বৰ্গ সংখ্যা নহ'লে আমি গোটেইখিনি আমি চাবলৈ দৰকাৰ নাই আমি মাত্ৰ শেষৰটো চাম আমি যেতিয়া আৰ ৱানখিনি কৰিছিলোঁ তাতো আমি কৈছোঁ কোনটো বৰ্গ সংখ্যা হয় নহয় আমি ডাইৰেক্ট চাব পাৰোঁ লাষ্টৰ সংখ্যাকেইটা আমি চাম এতিয়া এক আছে ন নগুণ একাশী এইটো হোৱাৰ চান্স আছে তাৰপিছত এতিয়া দুই কোনো বৰ্গ সংখ্যাৰ শেষত দুই থাকিব নোৱাৰে কি কাৰণে দুই দুগুণ চাৰি তিনি তিনি গুণ ন চাৰি চাৰি গুণ ষোল্ল পাঁচ পাঁচ গুণ পঁচিছ ছয় ছয় গুণ ছয়ত্ৰিছ সাত সাত গুণ ঊনপঞ্চাছ আঠ আঠ গুণ ছিক্সটি ফ'ৰ ন নগুণ একাশী মানে ক'তোৱে ন নাই দুই নাই তো এইটো কাৰণে ডাইৰেক্ট আমি এইটো পাই গ'লোঁ এইটো যে পূৰ্ণ বৰ্গ সংখ্যা নহয় কৰি চাব পাৰা এইটোৱে আনচাৰটো হ'ব তাৰপিছত লাষ্টৰটো দিছে ৰুট টু জিৰ' টু ফাইভ দিছে ইয়াৰ ৰুটটো যদি ফ'ৰ ফাইভ হয় তেনেহ'লে ইয়াৰ ৰুটটো কিমান হ'ব তো দুটা সংখ্যাৰ আগত দশমিক আছে একেটাই আনচাৰেই হ'ব কিন্তু আমি ইয়াৰ দশমিকটো এটাৰ আগত এইটো আমাৰ শুদ্ধ উত্তৰ তো এইখিনি আছিলে আমাৰ আৰ পইণ্ট আৰ থ্ৰীৰ চৰি আৰ থ্ৰী নহয় আৰ টুৰ অনুশীলনীৰ প্ৰশ্ন উত্তৰখিনি অংকখিনি ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু এনেকৈ আমি বিজ্ঞানৰো ইম্পৰ্টেণ্ট ভিডিঅ' প্ৰত্যেকটো লেচনৰ প্ৰশ্ন উত্তৰে হওক বা ইম্পৰ্টেণ্ট ভিডিঅ'বিলাক কৰিছোঁ যদি চোৱা নাই তাতো গৈ পেলাই সেইখিনিও চাবগৈ পাৰা তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।